Hello friends, মই মৌসুমি আজি আপোনালোকৰ কাৰণে এটা মই ভিডিঅ' লৈ আহিছো আজি ভিডিঅ'টোত মই আপোনালোকক কেনেকৈ ডাঙৰ সাইজৰ কুৰ্তাবোৰ জুখমাখ লৈ নিজৰ জুখত ভালকৈ ফিটিং কৰি চিলাব পাৰি সেই বস্তুটো আজি মই আপোনালোকক দেখুৱাব বিচাৰিছো সো ইয়াতে আপোনালোকে দেখি আছে এটো হৈছে একেবাৰে নতুন কুৰ্তা আৰু এই কুৰ্তাটো মই সিলাই কৰা নাই ইতালৈ মই আপোনালোকক এনে জাস্ট দেখুৱাই দিছো আৰু এটো ইতা মই কেনেকৈ জুখমাখ লৈ সিলাম সেই বস্তুখিনি মই আপোনালোকক দেখুৱাম সো যিসকলে জানিব বিচাৰিছে কুৰ্তা কেনেকৈ ফিটিং কৰিব পাৰি ডাঙৰ সাইজৰ কুৰ্তাবোৰ সো তেওঁলোকে ভিডিঅটো শেষলৈকে ভালকৈ চাব আৰু ভিডিঅটো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহলে লাইক আৰু কমেন্ট নিশ্চয় কৰি দিব নতুন কুৰ্তাবোৰ সিলাই কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে সদায় যেটো পুৰণা আপোনালোকৰ ভাল ফিটিংৰ কুৰ্তা আছে সেই ভাল ফিটিং হোৱা কুৰ্তাটো আপোনালোকে ল'ব ইয়াতে মই এই কুৰ্তাটো লৈছোঁ আৰু এই কুৰ্তাটো মোৰ ভালকৈ ফিটিং হয় পিন্ধোতে সেইকাৰণে মই এই কুৰ্তাটোৰে পৰাই মই জোখটো ল'ম গতিকে আপোনালোকে এনেকুৱাকৈ কুৰ্তা এখন লৈ ল'ব তাৰপিছত কুৰ্তাটো লোৱাৰ পিছত আপোনালোকে ইয়াৰে এই যিটো কুৰ্তা ল'ব সেইটো আপোনালোকে জোখমাখ কৰি সেই জোখতে যিটো নতুন কুৰ্তা আছে সেইটো আপোনালোকে মানে চিলাইটো কৰিব লাগিব চ' তাৰে কাৰণে আপোনালোকে আগতে যিটো ফিটিং হোৱা কুৰ্তাটো আছে সেইটো আপোনালোকে ওলোটাই ল'ব এতিয়া চাওক ফ্ৰেণ্ডছ যিটো কুৰ্তা আছিলে ফিটিং হোৱা কুৰ্তাটো সেইটো মই ওলোটাই লৈছোঁ এইটো চাওক মই আপোনালোকক দেখুৱাই দিছোঁ ওচৰৰ পৰা এইটো ওলোটাই লোৱা আছে চ' এনেকুৱাকৈ আপোনালোকে ওলোটাই ল'ব আৰু যেতিয়া আপোনালোকে কাপোৰৰ জোখমাখবোৰ ল'ব তেতিয়া সদায় আপোনালোকে ওলোটা ছাইডতে জোখটো লৈ ল'ব ঠিক আছে তেতিয়া জোখবোৰ সঠিক হয় সেইটোৰ কাৰণে মই আপোনালোকক কৈছোঁ কুৰ্তাৰ কাৰণে আমি তিনিটা জোখ ল'ব লাগিব প্ৰথম জোখটো আমি ল'ব লাগিব এইটো যিটো দেখিছে এই কোণটোৰ পৰা এই কোণটোলৈকে আমি জোখটো ল'ব লাগিব এই জোখটো লোৱাৰ পিছত আমি আৰু মাজৰ যিটো অংশটো আছে মাজৰ অংশটো আমি জোখটো ল'ব লাগিব এনেকুৱাকৈ মই যেনেকুৱা দেখুৱাইছোঁ তাৰপিছত আমাৰ যিটো কমৰটো আছে য'ত আমাৰ কুৰ্তাৰ চিলাই শেষ হৈছে এইটো চাওক এই য'ত কুৰ্তাৰ চিলাই শেষ হৈছে এইটোৰ পৰা আপোনালোকে এই অংশটোৰ পৰা আপোনালোকে ইয়াৰে যিটো সন্মুখৰ পাৰ্টটো আছে সেইটো জোখটো লৈ ল'ব ঠিক আছে ফ্ৰেণ্ডছ এইটো চাওক মই আপোনালোকক কৈছিলোঁ যে কুৰ্তাৰ তিনিটা জোখ আমি ল'ব লাগে প্ৰথম জোখটো আমি ওপৰৰ এই অংশটোৰ পৰা আমি জোখটো ল'ব লাগিব তাৰে কাৰণে মই আপোনালোকক জুম কৰি দেখুৱাই আছোঁ এইটো চাওক যিটো ফিটা আছে সেইটো মই অকণমান এৰি কেনেহে মই জোখটো লৈছোঁ কাৰণ এইখিনি যিটো আছে সেইটো এক্সট্ৰা হয় গতিকে এক্সট্ৰাটো আমি ল'ব নালাগে য'ৰ পৰা চিলাইটো কৰা হৈছে সেইখিনিৰ পৰা আপোনালোকে ল'ব একেবাৰে যিমানখিনি বহল আছে সিমানখিনিলৈ ল'ব আৰু বিপৰীত ছাইডটো যেতিয়া আপোনালোকে জোখ ল'ব সেইটোৰ কাৰণেও আপোনালোকে যিটো এক্সট্ৰা আছে সেইখিনি এৰিহে আপোনালোকে চিলাই কৰা অংশটোলৈ জোখটো ল'ব ঠিক আছে চ' ইয়াতে মোৰ 19 ওলাইছে এনেকুৱাকৈ প্ৰত্যেকৰে বেলেগ বেলেগ ওলাব সকলোৱে নিজৰ ছাইজ অনুসৰি কুৰ্তাবোৰ চাই ল'ব কেনেকুৱাকৈ কৰিব লাগে তাৰপিছত হেৰি কৰি জোখটো ল'ব আৰু মাজৰ অংশটো জুখিব লাগিব সেইটো মই আপোনালোকক দেখুৱাই আছোঁ এতিয়া চাওক ফ্ৰেণ্ডছ যিটো মাজৰ জোখ আছে সেই মাজৰ জোখটো লোৱাৰ এটা নিয়ম আছে সেইটো মই আপোনালোকক কৈ আছোঁ মাজৰ জোখটো ল'বৰ কাৰণে প্ৰথমতে টেপডাল একেবাৰে আপোনালোকে য'ত প্ৰথম জোখটো লৈছিলে তাতে ৰাখিব তাৰ পৰা একেবাৰে আপোনালোকে টেপডাল এনেকুৱাকৈ ৰাখিব চাওক মই আকৌ এবাৰ দেখুৱাই দিছোঁ এনেকুৱাকৈ ৰাখি তাৰপিছত একেবাৰে চিধাকৈ ৰাখিব য'ত আমাৰ চিলাইটো শেষ গৈছে মানে কুৰ্তাৰ কোমৰৰ যিটো অংশটো তালৈকে আপোনালোকে ফিটাটো থৈ ল'ব তাৰপিছত কিমানখিনি হৈছে এইটো আপোনালোকে জুখি ল'ব মোৰ ইয়াতে 15 ওলাইছে এইটো চাওক য'ত মানে চিলাইটো শেষ গৈছে সেইটো জোখটো ধৰিব লাগিব চ' ইয়াতে চিলাইটো যিহেতু শেষ গৈছে এইখিনিৰ পৰা আমাৰ কমৰটো ষ্টাৰ্ট হৈছে সেইটোৰ কাৰণে এইটো 15 হৈছে মোৰ গতিকে কাৰোবাৰ অলপ বেলেগো হ'ব পাৰে বা কমো হ'ব পাৰে বেছি হ'ব পাৰে চ' আপোনালোকে নিজে চাই ল'ব সেইমতে আপোনালোকে জোখটো ল'ব এতিয়া চাওক ইয়াতে যিহেতু 15 ওলাইছে চ' 15ৰ যিটো আমাৰ দৈৰ্ঘ্য সেইটো 15 ওলাইছে চ' তাৰে আমি আধা কৰিব লাগিব আধা কৰিবৰ কাৰণে 15ৰ আমাৰ হাফ কৰিব লাগিব তেতিয়া আমাৰ হ'ব 7.5 চ' য'ত 7.5 আছে তাতে আপোনালোকে মাৰ্কিং কৰি ল'ব এইটো চাওক ইয়াতে মই মাৰ্কিং কৰি লৈছোঁ এনেকুৱাকৈ আপোনালোকে মাৰ্কিং কৰি ল'ব 7.5ত যদি আপোনালোকৰ কাৰোবাৰ 16 ওলায় তেনেহ'লে 16 হ'লে 8ত কৰিব যদি 14 ওলায় তেনেহ'লে 7ত কৰিব চ' এনেকুৱাকৈ আপোনালোকে হাফটো বিচাৰি লয় তাতে মাৰ্কিংটো কৰি ল'ব তাৰপিছত আকৌ হাফটোত য'ত মাৰ্কিং কৰিছিলে তাতে আপোনালোকে টেপডাল ৰাখি দিব একেবাৰে মাৰ্কিংটোৰ পোনে পোনে এইটো চাওক এনেকুৱাকৈ মাৰ্কিংটো পোনে পোনে আপোনালোকে টেপডাল ৰাখি ল'ব আৰু টেপডাল ৰাখোঁতে সদায় এটা কথা মনত ৰাখিব যিটো আমাৰ চিলাই আছিলে এক্সট্ৰা যিখিনি আছে সেইখিনিলৈ আপোনালোকে টেপটো নিব নালাগে তাৰে পৰা আঁতৰাই কিনে আপোনালোকৰ য'ত চিলাইটো কৰা হৈছে তাতে আপোনালোকে টেপটো ৰাখি মানে আপোনালোকে জোখটো ল'ব
সো ইয়াতে মই 1 ইঞ্চি ইফালে অকনমান এৰিছো আৰু ইফালে 1 ইঞ্চি এৰা গৈছে গটিকে হিখিনি এৰি আমাৰ জিখিনি হৈছে হিখিনি আমি জুখটো লম সো ইয়াতে মোৰ উলাইছে 15.5 প্ৰথমটো উলাইছিলে মোৰ 19 আৰু এতিয়া মাজৰ যেটো জুখ আছে হিটো মোৰ উলাইছে 15.5 সো এনেকুৱাকে আপোনালোকে মাজৰ অংশৰ জুখটো লৈ লব ঠিক আছে এতিয়া আমাৰ দুটা জুখ হৈ গল এতিয়া আমাৰ যেটো 3 নম্বৰ জুখটো হেতু আমি লব লাগিব 3 নম্বৰ জুখটো লব কাৰণে একেবাৰে সহজ যদ আপোনালোকৰ কমৰৰ সিলাইৰ অংশটো খেগ হৈছে তাতে আপোনালোকে টেপডাল ৰাখি লব টেপডাল ৰখাৰ পিছত একেবাৰে যেটো সন্মুখৰ অংশটো তাতে আপোনালোকে পুনে পুনে টেপডাল ৰাখিব সমানকৈ ভালকৈ ৰাখিব টেপডাল যাতে বেকাটেৰা নহয় মই যেনেকৈ দেখুৱাইছো হেনেকৈ আপোনালোকে টেপটো ৰাখিব তাৰ পিছত জুখটো চাব কত আপোনালোকৰ টেপডাল মানে ৰখা হৈছে মুৰিয়াতে 15 ওলাইছে সো আপোনালোকৰ প্ৰত্যেকৰে অলপ কম ওলাব পাৰে বা বেছি ওলাব পাৰে আপোনালোকে নিজৰ কুৰ্তাটোৰ জুখমতে ভালকৈ জুখমাখবোৰ লৈ ল'ব সো এনেকুৱাকে আপোনালোকে যিটো মই পদ্ধতি দেখুৱাইছোঁ সেনেকুৱা পদ্ধতিত আপোনালোকে কুৰ্তাৰ জুখবোৰ লৈ ল'ব বাকীখিনি এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ পুৰণা কুৰ্তাৰ পৰা যিখিনি জুখমাখ আমাৰ লোৱা হৈ গৈছে সেই জুখমাখতে আমি এতিয়া এই যিটো নতুন কুৰ্তা আছে ইয়াতে আমি জুখমাখবোৰ ল'ম গতিকে মানে আগৰ কুৰ্তাটোৰ হিচাপতে আমি জুখমাখবোৰ ল'ব লাগিব তাৰে কাৰণে প্ৰথমতে কাপোৰটো আপোনালোকে ওলোটাই ল'ব চিধা পাৰ্টত আমি কেতিয়াও জুখমাখ নলওঁ সদায় আমি জুখমাখবোৰ লওঁতে সদায় ওলোটাই ল'ব লাগে কাপোৰটো আৰু মাৰ্কিং কৰিবলৈও সুবিধা হয় ওলোটাৰ ফালে যদি আপোনালোকে কাপোৰটো লয় সেইকাৰণে আমি কাপোৰটো সদায় ওলোটাই ল'ব লাগে গতিকে এইটো মই ওলোটাই লৈ আপোনালোকক দেখুৱাই আছোঁ এইটো চাওক ফ্ৰেণ্ড যিটো কুৰ্তা আছিলে সেইটো মই ওলোটাই লৈছোঁ আৰু এনেধৰণে আপোনালোকে ওলোটাই ল'ব কাপোৰটো আৰু যিটো বেক চাইড আছে সেইটো তলৰ ফালে থাকিব আৰু ফ্ৰণ্ট চাইডটো এইটো ওপৰৰ ফালে থাকিব গতিকে যেনেকুৱাকৈ দেখি আছে আপোনালোকে তেনেকুৱাকৈ কুৰ্তাটো ওলোটাই কিনে লৈ ল'ব তাৰপিছত আৰু এটা কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ কিছুমানৰ কেতিয়াবা কি হয় কুৰ্তাটো বহুত দীঘল হৈ যায় গতিকে যিসকলৰ কুৰ্তাটো বেছি দীঘল হয় তেওঁলোকে মানে এইটো ফ'ল্ড কৰি ল'ব মানে যিমানখিনি লাগে সিমানখিনি ফ'ল্ড কৰি আপোনালোকে চিলাই মাৰি দিব ঠিক আছে গতিকে ইয়াতে মই দেখাই নাথাকোঁ আৰু যিটো হাত আছে যদি কাৰোবাৰ বেছি ডাঙৰ হৈছে হাতটো তেনেহ'লে আপোনালোকে ছাইডেদি চিলাই মাৰি দিব আৰু যদি ঠিকে আছে তেনেহ'লে আপোনালোকে চিলাই কৰিব নালাগে যিখিনি অংশ বেছি হৈছে সেইটো চিলাই কৰি ল'ব গতিকে কুৰ্তাৰ হাতটো এনে অলপ লুচে লাগে বেছি টাইট পিন্ধিলে মানে বেয়াও দেখি সেইটোৰ কাৰণে মই ইয়াতে মই মানে হাতটো নিচিলাওঁ ইয়াতে জাষ্ট মোৰ যিখিনি মাজৰ অংশটো অলপ বহল হৈ আছে চ' সেইখিনিয়ে মই চিলাম গতিকে এইটো মই আপোনালোকক দেখুৱাই দিছোঁ ফ্ৰেণ্ডছ এতিয়া মই যিটো আমাৰ কুৰ্তা আছিলে ইয়াৰে মই জুখমাখবোৰ ল'ম জুখমাখটো ল'বৰ কাৰণে যিটো আগৰ কুৰ্তাৰ যিটো জোখ লৈছিলোঁ সেইমতে জোখটো ল'ব লাগিব চ' এতিয়া চাওক প্ৰথমতে আমি ওপৰৰ যিটো অংশটো সেইটো আমি জুখি ল'ব লাগিব তাৰে কাৰণে প্ৰথমতে যিহেতু এই কুৰ্তাটো বহুত ডাঙৰ আছে চাইজত সেইটোৰ কাৰণে আমি অকণমান এক্সট্ৰাকৈ জোখ লৈ কাপোৰখিনি এৰি দিব লাগিব চ' ইয়াতে মই 2 ইঞ্চিত দাগ দি দিছোঁ য'ত আমি চিলাই কৰিছোঁ মানে য'ত চিলাইটো আছে সেই চিলাইটোৰ পৰা আপোনালোকে টেপডাল ৰাখি 2 ইঞ্চি এৰি দিব যদি বেছি ডাঙৰ চাইজৰ হয় কুৰ্তাটো ঠিক আছে আৰু যিসকল ধৰক অলপ মিডিয়াম চাইজ তেওঁলোকে 2 ইঞ্চি এৰিলে হ'ব আৰু যিসকল অলপ বেছি ক্ষীণ হয় তেনে তেওঁলোকে 3 ইঞ্চিমানলৈকেও এৰিব লগা হ'ব পাৰে চ' ইয়াতে মই যিটো জোখ দেখাইছোঁ এইটো জাষ্ট এটা আনুমানিক এটা আইডিয়াৰ কাৰণে মই দেখুৱাইছোঁ আপোনালোকে চাই ল'ব কিমানমান লুজ আছে সেইমতে আপোনালোকে নিজে জোখটো লৈ আন্দাজ কৰি মাৰ্কিংটো কৰি ল'ব চ' ইয়াতে চাওক মোৰ 16 আছিলে ওপৰৰ অংশটোত চ' এতিয়া 1/2 ইঞ্চি অলপ বেছি হৈছে একো নাই কুৰ্তা সদায় অলপ লুচে পিন্ধিব লাগে সেইটোৰ কাৰণে মই ইয়াতে 1/2 ইঞ্চি অলপ বেছি হৈ আছে গতিকে মই 1/2 ইঞ্চিয়ে এনেকুৱাই জোখতে ৰাখিম মই আৰু কমাই নাৰাখোঁ গতিকে 16 ওলাইছে যদিও মই ইয়াতে 16.5তে মই মাৰ্কিংটো মানে কৰি লৈছোঁ চ' এইটো জোখতে মোৰ চিলাইটো হ'ব গতিকে আপোনালোকে যদি একুৰেট জোখটো বিচাৰে তেনেহ'লে আপোনালোকে কম বেছি কৰিব পাৰে সেইটো আপোনালোকৰ নিজৰ পচন্দৰ কথা ঠিক আছে এতিয়া চাওক ফ্ৰেণ্ডছ যিহেতু আমাৰ ইয়াতে মানে জোখমাখটো হৈছে ওপৰৰ অংশটোৰ গতিকে ইয়াতে অলপ ডাঠকৈ মাৰ্কিং কৰি ল'ব তাৰপিছত এই যিটো জোখ লৈছোঁ এই জোখটো আমাৰ হাতৰ অংশটোৰ লগত মিলাই ল'ব লাগিব নহ'লে আমি চিলাইটো কৰিব নোৱাৰিম তাৰে কাৰণে আপোনালোকে অকণমান বেকাকৈ শ্বেপ দি কেনে মানে মাৰ্কিংটো কৰিব লাগিব কিন্তু তাৰে আগতে আপোনালোকে যিটো হাতৰ চিলাই আছে সেই চিলাইটোৰ লগত এই যিটো তলৰ মাৰ্কিংটো সেইটো মিলাই ল'ব লাগিব ইয়াতে মই দেখুৱাই আছোঁ আপোনালোকক কেনেকৈ মিলাই ল'ব লাগে
গটিকে আপোনালোকে যেটা সিলাই করিব উপরৰ পৰা মানে হাতৰ যত যেটো সিলাই আছে তাৰে পৰা আপোনালোকে সিলাইটো কৰিব লাগিব একেবাৰে মেইন পইণ্টৰ পৰা সিলাই নকৰিব অকণমান উপরৰ পৰা আপোনালোকে সিলাইটো কৰিব ঠিক আছে যত মার্কিংটো মই হাতৰ পৰা কৰিছো তাৰে পৰা আপোনালোকে সিলাইটো কৰিব এতিয়া মই সিলাইটো নেদেখোম জাস্ট আপোনালোকে আইডিয়াটো মই কৈ দিছো কেনেকৈ সিলাইটো কৰিব লাগে গটিকে ইয়াৰ পৰা আপোনালোকে সিলাইটো কৰিব ইয়াতে মই সব মার্কিং কৰি দিছো ইয়াৰ পৰা আপোনালোকে সিলাইটো ষ্টার্ট কৰিব ঠিক আছে সো এনেকুৱাকে আপোনালোকে ইয়াতে মার্কিং কৰি লব আৰু ইটো সাইডত যেনেকৈ আপোনালোকে মার্কিং কৰিছে আমাৰ যেটো বিপৰীত সাইড আছে সেইফালে আপোনালোকে একে পদ্ধতিতে মার্কিংটো কৰিব লাগিব সো ইয়াতে মই দেখুৱাই দিছো আপোনালোকক বুজাৰ সুবিধাৰ কাৰণে এইটো সব ফ্রেন্ডস এইফালেও মই হে একে নিয়মতে মানে জুখমাকটো লৈ কেনে মার্কিংটো কৰিম সো এটু ফালে জেনেগাকে লৈছিল হাতৰ অল উপৰ অংকৰ পৰা মার্কিং কৰিছিল ইয়াতেও সেম একে পদ্ধতিতে মই মার্কিংটো কৰিছো গটিকে আপোনালোকে একে পদ্ধতিতে মার্কিংটো কৰি লব ঠিক আছে এটা মার্কিংটো হোৱাৰ পিছত আপোনালোকে যেহেতু আমাৰ ওপৰৰ যেটো মেজাৰমেণ্ট আছিলে সেইটো আমাৰ হৈ গৈছে গতিকে এতিয়া আমি মাজৰ জোখটো ল'ব লাগিব মাজৰটো আমি 7.5ত মার্কিং কৰিছিলোঁ গতিকে 7.5তে ইয়াতেও 7.5 জোখতে আপোনালোকে মার্কিংটো কৰি ল'ব মাজৰ জোখটো ঠিক আছে সো দুটা ছাইডতে কৰিব এটা ছাইডটো মই কৰি লৈছোঁ এতিয়া মই অইন এটা যেটো ছাইড আছে তাতে মই 7.5ত মার্কিংটো কৰি ল'ম 7.5 যেটো আছিলে মই তাতে মার্কিং কৰি লৈছোঁ আৰু এইফালেও মই অলপমান ডাটকৈ মার্কিংটো কৰি ল'ম 7.5ত এনেধৰণে মই মার্কিংটো কৰি লৈছোঁ দুয়োটা ছাইডতে এতিয়া মাজৰ মার্কিংখিনি যিহেতু আমাৰ কৰা হৈ গৈছে এতিয়া মাজৰ যিখিনি জোখ আছিলে সেইটো আমি এতিয়া জুখি ল'ব লাগিব মাজৰ আমাৰ মেজাৰমেণ্ট আছিলে 15 সো ইয়াতে মই এটা ডাগ দি লৈছোঁ আৰু ইয়াতে মই 15ত মার্কিং এটা কৰি লৈছোঁ সো এনেকুৱাকৈ আপোনালোকে 15ত মার্কিংটো কৰি ল'ব যাৰ যিমান হয় সেইমতে আপোনালোকে মার্কিংটো কৰিব আৰু ওপৰে যিটো পইণ্ট আছে সেইটোৰ লগত মাজৰ পইণ্টটো মিলাই ল'ব এনেকুৱাকৈ দুয়োটা ছাইডতে মিলাই ল'ব এইটো মই এক ছাইড দেখুৱাই আছোঁ গতিকে অইন এটা যিটো ছাইড আছে এইফালেও আপোনালোকে ওপৰৰ পৰা মাজৰ পইণ্টটো মিলাই ল'ব দুয়োটা ছাইডতে আমাৰ পইণ্টকেইটা মিলোৱা হৈ গৈছে এতিয়া আমাৰ যিটো তলৰ মেজাৰমেণ্টটো মানে একেবাৰে শেষৰ মেজাৰমেণ্টটো এইটো ল'ব লাগিব সেইটোৰ কাৰণে আমাৰ যিটো দুটা ছাইডৰ কমৰ অংশটো আছে সেইটো আমি জুখিব লাগিব সেইটো আমাৰ যিটো যিমান আছিলে সেইমতে আপোনালোকে জোখবোৰ লৈ ল'ব মোৰ ইয়াতে আছিলে 15.5 সো মই 15.5ত মার্কিংটো কৰি ল'ম এইটো সব ফ্রেন্ডস 15.5ত মই মার্কিংটো কৰি লৈছোঁ এতিয়া মাজৰ পৰা আমাৰ কমৰৰ অংশটোলৈকে মই পইণ্টকেইটা মিলাই ল'ম এনেকুৱাকৈ আপোনালোকে পইণ্টকেইটা মিলাই ল'ব গতিকে তিনিওটা ছাইডৰ যিকেইটা জোখ আছিলে সেইকেইটা আমাৰ কৰা হৈ গৈছে এতিয়া এইটোৰ নিচিনাকৈ আপোনালোকে যিটো আমাৰ বিপৰীত ছাইডটো আছে তাতেও আপোনালোকে মার্কিংটো কৰি ল'ব আৰু এটা কথা আপোনালোকে এইটো চাওক কমৰটো যিহেতু আমাৰ বহুত বহল হৈ আছে সো এতিয়া এই কমৰটো আমাৰ যিখিনি জোখমাখ লৈছোঁ জোখমাখখিনি লোৱাৰ পিছত আমি চিলাইটো কৰিব লাগিব কিন্তু আমাৰ তলৰ অংশটো মানে যিমানখিনি বহল হ'ব লাগে তাতকৈ বেছি হৈ আছে সো এইখিনি আমি মানে চিলাই ল'ব লাগিব অকণমান চেপন কৰিব লাগিব গতিকে চেপন কৰিবৰ কাৰণে এইটো আপোনালোকে চাওক যিমানখিনি ডিষ্টেঞ্চ ৰাখি মাৰ্কিংবোৰ কৰিছিলে সেইমতে আপোনালোকে কাপোৰটো ভাঁজ দি কিনে চিলাই কৰি ল'ব লাগিব সো এই বিষয়ে মই ইয়াতে আপোনালোকক জাষ্ট আইডিয়াটো দেখুৱাই দিছোঁ আপোনালোকে নিজে চিলাইটো কৰিব পাৰিব একেবাৰে সহজ ইমান টান নহয় তাৰে কাৰণে আপোনালোকে চুইজাৰৰ যিটো চিলাই কৰা পদ্ধতি সেই পদ্ধতিতে আপোনালোকে চিলাব পাৰিব একো প্ৰব্লেম নহয়
গতিকে আপোনালোকক মই স্ক্ৰীনত দেখুৱাই দিছোঁ, আপোনালোকে সেইমতে চিলাইটো কৰি ল'ব। তাতে ধুনীয়াকৈ দেখুৱাই দিয়া হৈছে, গতিকে এই ভিডিঅ'টো আপোনালোকে চাই ল'ব। এতিয়া চাওক যিটো আমাৰ বিপৰীত ছাইডটো আছে তাতেও মই মাৰ্কিংটো কৰি লৈছোঁ, আৰু এইফালেও আপোনালোকে ছাইডটো চিলাই কৰি ল'ব লাগিব। এইটো চাওক, এইখিনি এক্সট্ৰাকৈ বেছি ওলাই আছে, গতিকে এইখিনি ভাঁজ কৰি কিনে আপোনালোকে চিলাই কৰি ল'ব। আৰু মই আপোনালোকক কৈছোঁৱে যে এটা ভিডিঅ' দিছোঁ তাতে চাই ল'ব, সেই ভিডিঅ'টোত আপোনালোকে ধুনীয়াকৈ বুজি পাব। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ডাঙৰ চাইজৰ কুৰ্তাবোৰ কেনেকৈ আপোনালোকে নিজৰ জোখত সঠিককৈ জোখমাখ লৈ চিলাই কৰিব পাৰিব সেই ভিডিঅ'টো মই আপোনালোকক দেখুৱাই দিছোঁ। গতিকে এতিয়া মই চিলাইটো দেখুৱা নাই যদিও আপোনালোকক আইডিয়াটো মই দি দিছোঁ আৰু ইমান সহজকৈ দিছোঁ যাতে আপোনালোকে বুজি পায়। আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে। কাৰোবাৰ যদি কিবা সুধিবলগীয়া আছে তেনেহ'লে আপোনালোকে মোক কমেণ্টছ কৰি সুধিব পাৰিব, মই আপোনালোকক নিশ্চয় কমেণ্টছৰ এনচাৰ দিম। আৰু যিসকলে চেনেল ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব, আৰু চেনেল ছাবস্ক্ৰাইব যিসকলে কৰিছে তেওঁলোকলৈ অশেষ ধন্যবাদ। আৰু আজিৰ ভিডিঅ'টো যদি কাৰোবাৰ কাৰণে হেল্পফুল হৈছে বুলি যদি ভাবিছে তেনেহ'লে আপোনালোকে লাইক নিশ্চয় কৰিব, লাইক কৰিবলৈ নাপাহৰিব। সো ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই নিশ্চয় আহিম। আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিলোঁ, ধন্যবাদ।